এতিয়া কিদৰে চলিব দেশৰ ৰাজধানী দিল্লী চৰকাৰখন সুৰানীতি কেলেংকাৰী গোচৰত প্ৰৱৰ্তন সঞ্চালকালয়ে দিল্লীৰ মুখ্যমন্ত্ৰী তথা আম আদমী পাৰ্টিৰ ৰাষ্ট্ৰীয় আহ্বায়ক অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰাৰ পাছত এই প্ৰশ্ন উঠিছে যে দিল্লী এতিয়া কোনে চলাব গ্ৰেপ্তাৰ হ'ল অৰবিন্দ কেজৰিৱাল দিল্লীৰ মুখ্যমন্ত্ৰী হৈ থাকিব পাৰিবনে কেজৰিৱাল জেলৰ পৰা চৰকাৰ চলাব নেকি কেজৰিৱালে নে বলবৎ কৰা হ'ব ৰাষ্ট্ৰপতি শাসন বৃহস্পতিবাৰে প্ৰৱৰ্তন সঞ্চালকালয়ে সুৰানীতিৰ গোচৰত গ্ৰেপ্তাৰ কৰিছিল দিল্লীৰ মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক কিন্তু আম আদমী পাৰ্টিয়ে স্পষ্ট কৰি দিছে যে কেজৰিৱালে হৈ থাকিব দিল্লীৰ মুখ্যমন্ত্ৰী কে ইডি নে অৰবিন্দ কেজৰিৱাল জীক অৰেষ্ট কৰি লিয়া হে ये बिल्कुल साफ था जितनी भारी संख्या में पुलिस आई थी जितनी भारी संख्या में पैरामिलिट्री फोर्सेस यहाँ पे स्टेशन थे कि आज ईडी अरविंद केजरीवाल जी को अरेस्ट करने के लिए आ रही है एने क्षेत्रत केने कोई चलिब दिल्ली सरकार ग्रेप्तार हर पास पदत्याग नको थे एजन मुख्यमंत्री कारागार राज्य चलत बाधा ना কিন্তু কারাগারৰ নিয়মৰ বাবে এয়া সম্ভৱ নহব এজন কারাবন্দীয়ে সপ্তাহত দুদিনহে বৈঠক কৰিব পাৰে ইয়াৰ ফলত কেজৰিৱালৰ দায়িত্ব পালন কৰাত অসুবিধা হব কেবিনেট বৈঠকো পাতিব নোৱাৰিব কেজৰিৱালে যিকোনো ঘৰকে কারাগারলৈ ৰূপান্তৰিত কৰাৰ ক্ষমতা উপৰাজ্যপালৰ আছে ইয়াৰ বাবে তেওঁ গৃহবন্দী কৰিবলৈ উপৰাজ্যপালক পতিয়ন নিয়াব লাগিব কেজৰিৱালে কিন্তু উপৰাজ্যপালে ইয়াত সন্মতি জনোৱাৰ সম্ভাৱনা তেনেই ক্ষীণ পদত্যাগ কৰিবলৈ কেজৰিৱালক কোনেও বাধ্য কৰাব নোৱাৰিব দোষী সাব্যস্ত নোহোৱালৈ মুখ্যমন্ত্ৰী হৈ থাকিব পাৰিব কেজৰিৱাল গম্ভীৰ প্ৰশ্ন ইয়ে খাড়া হোতা হে কি ৱো পাৰ্টি হে জো কহতি থি কি হম দেশ মে এক নই ৰাজনীতি লায়েংগে ইমানদাৰী কি और स्वघोषित कट्टर ईमानदार का असली किरदार यह है कि न्यायालय के द्वारा याचिका खारिज होने के बाद भी हम सत्ता नहीं छोड़ेंगे ये उनका असली किरदार है तो यदि उनके अंदर तनिक भी लज्जा है तनिक भी नैतिकता है जिस जो है नहीं वास्तव में तो यदि है बची है तो उनको तत्काल त्यागपत्र देना चाहिए কিছুদিন পূৰ্বে গ্ৰেপ্তাৰ হোৱা ঝাৰখণ্ডৰ প্ৰাক্তন মুখ্যমন্ত্ৰী হেমন্ত চোৰেনে গ্ৰেপ্তাৰৰ পূৰ্বে পদত্যাগ কৰিছিল 1998 চনত লালু প্ৰসাদ যাদৱক গ্ৰেপ্তাৰৰ পাছত পত্নী ৰাবৰি দেৱীক বিহাৰৰ মুখ্যমন্ত্ৰী পাতিছিল ইতিমধ্যে গৃহ মন্ত্ৰালয়ে কেজৰিৱালে পদত্যাগ নকৰিলে উদ্ভৱ হ'ব পৰা পৰিস্থিতি অধ্যয়ন কৰি আছে নিউজ ডেস্ক ৰিপৰ্ট এনডি নিউজ